নমস্কাৰ, মই ৰঞ্জন দাস। মোৰ ইউটিউব চেনেল ড্ৰয়িং এণ্ড ব্লগছলৈ আপোনাক স্বাগতম জনাইছোঁ। ভিডিঅ'টি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো বজাই দিব, তেতিয়া মোৰ নতুন ভিডিঅ'সমূহ আপডেট পাই থাকিব। এয়া মোৰ লগত আছে অবিনাশ। নমস্কাৰ। এয়া তানবি, ভাগিনী, ছাত্ৰ। আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব, চাই থাকিব। এয়া চাওক, ইয়াতে কি আছে মই দেখুৱাই আছোঁ। এইটো আজি আনবক্সিং কৰিম, এইখনেৰে আনবক্সিং কৰিম। এইটো থৈ দিলোঁ। এইডাল মাইক্ৰফোন, এইটো পলিথিন আহিছে, পলিথিন থৈ দিলোঁ। এইডাল চাওক, ধুনীয়াকৈ এনেকৈ বন্ধা আছে। গাঁঠিটো খুলি দিলোঁ। এইডালে সিমান দীঘল নহয়, মোটামুটি 1 মিটাৰমান হ'ব। এইটো মাইক্ৰফোন আগৰটো আনিছিলোঁ, আগৰ মাইক্ৰফোনডাল বেয়া হৈ গ'ল, সেইবাবে নতুনকৈ এইটো আমাজনত অৰ্ডাৰ দিছিলোঁ। এইটো আহি গৈছে। এইডাল মাইক্ৰফোন মই ইতিমধ্যে মাইক্ৰফোন আনবক্সিং কৰিলোঁ, আপোনালোকে দেখিলে। এতিয়া এটি ভাল খবৰ আছে আপোনালোকৰ বাবে। এইখন প্ৰথমতে চাই লওক। এইখন হৈছে, মই পঢ়ি দি আছোঁ ৰ'ব। আমাৰ বহাগী বিদ্যা উপলক্ষে আকাশ এক কলাত্মক অনুষ্ঠানৰ উদ্যোগত এখন এই বিশেষ চিত্ৰাংকন প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। স্থান চামতা আঞ্চলিক ক্ৰীড়া সংঘ, ষ্টেডিয়াম চামতা। সময় ৰাতিপুৱা 10:30 বজাৰ পৰা, অৰ্থাৎ 10:30 পৰা। তাৰিখ 29/5/2022, ৰবিবাৰ হ'ব। আকাশ এক কলাত্মক অনুষ্ঠান আমাৰ চামতাৰ এটা বৃহৎ অনুষ্ঠান। ইয়াৰ দ্বাৰা আমাৰ বিভিন্ন কাম কাজ হৈ থাকে। চিত্ৰ প্ৰদৰ্শনী হৈছিল আগতে। ইয়াৰে যিটো চিত্ৰাংকন প্ৰতিযোগিতা হ'ব, তাৰ পুৰস্কাৰ আছে। পুৰস্কাৰ এনেধৰণৰ, মই পঢ়ি দিছোঁ চাব। ক শাখা প্ৰথম পুৰস্কাৰ 501 টকা, দ্বিতীয় পুৰস্কাৰ 300 টকা, তৃতীয় পুৰস্কাৰ 200 টকা, নিচুকনি 101 টকা। খ শাখা প্ৰথম পুৰস্কাৰ 501 টকা, দ্বিতীয় পুৰস্কাৰ 300 টকা, তৃতীয় পুৰস্কাৰ 200 টকা, নিচুকনি 101 টকা। নামভৰ্তি চলি আছে। ইচ্ছুসকলে মোক জনাব পাৰিব। ডেছক্ৰিপশ্যনত মোৰ ফোন নম্বৰ দি দিম। আৰু ইয়াৰে নামভৰ্তি কৰিবলৈ আপুনি আহিব পাৰিব চামতা মটৰ ষ্টেণ্ডৰ জে ষ্টুডিঅ', অৰ্থাৎ চামতা পশ্চিম নলবাৰী কেন্দ্ৰীয় মছজিদৰ ওচৰতে থকা এখন দোকান, জে ষ্টুডিঅ' এণ্ড ভেৰাইটিজ, চামতা বৰণীবাৰী পথ, তাত পাব। আমাক এই ক্ষেত্ৰত সহযোগ কৰিছে বিবেকানন্দ বিদ্যানিকেতন চামতা, নটৰাজ কলাকেন্দ্ৰ চামতা, নক্ষত্ৰ সামাজিক মঞ্চ চামতা। ইয়াতে যিসকলে ভাল ফলাফল দেখুৱাব পাৰিব, তেওঁলোকৰ ক শাখা আৰু খ শাখাৰ পৰা আমি দুগৰাকী প্ৰতিযোগী নিৰ্বাচন কৰিম। মানে যিয়ে প্ৰথম পুৰস্কাৰ লাভ কৰিব, তেওঁলোক দুগৰাকী আমি নিৰ্বাচন কৰি পেলাই গুৱাহাটীত অসম ভিত্তিক চিত্ৰাংকন প্ৰতিযোগিতাত তেওঁলোকক সুযোগ দিয়া হ'ব। আজিৰ ভিডিঅ'টো ইমানেই। আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ টাটা, বাই বাই।